নমস্কাৰ ফ্ৰেণ্ডছ, মই শম্ভু ছাকচেছ ভিউলৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি শুক্ৰবাৰ হয়, চিলেবাছ মতে আপোনালোকে কম্পিউটাৰ পাব। তো কম্পিউটাৰৰ ওপৰত আমি বহুত কেইটা কুৱেশ্যন আনিছোঁ, কমচে কম 30টাটো হ'বই, 30টা কুৱেশ্যন মানে আমি লৈ আনিছোঁ। বহুত ইম্পৰ্টেণ্ট হয় আৰু বহুত কুৱেশ্যন আমি চালি জাৰি লৈ চাই আমি এই প্ৰশ্নবোৰ কালেকশ্যন কৰিছোঁ। তো আশা কৰিছোঁ আপোনালোকে এবাৰ হ'লেও শেষলৈকে ভিডিঅ'টো চাব, ভাল লাগিলে লাইক কৰিব, ঠিক আছে, আৰু বন্ধুহঁতক শ্বেয়াৰ কৰিব, ঠিক আছে। তো আহক আমি ষ্টাৰ্ট কৰিম। ইয়াৰ আগতে এটা সৰু ৰিকুৱেষ্ট জনাম, যদি আপুনি আমাৰ চেনেলত নতুন হয় আৰু প্ৰথমবাৰ এই ভিডিঅ'খন চাই আছে, তেন্তে ভিডিঅ'ৰ তলত এটা ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বুটন পাব। এই বুটনটো ক্লিক কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগত থকা এটা বেল আইকন পাব, জাননী ঘণ্টি হয়, এইটো দবাই দিলে কি হ'ব, আমাৰ পৰৱৰ্তী আপলোডবোৰ আপোনালোকৰ কণ্টিনিউ পাই থাকিব, আপোনাৰ এটা ভিডিঅ' মিছ নহ'ব, ঠিক আছে। তো আহক আমি কুৱেশ্যন নম্বৰ লৈছোঁ ওৱান। কুৱেশ্যন নম্বৰ ওৱান হৈছে আপোনাৰ, কুৱেশ্যন নম্বৰ ওৱান হৈছে এ লাইট চেঞ্চিটিভ ডিভাইচ দেট কনভাৰ্টছ ড্ৰয়িং প্ৰিণ্টেড টেক্সট অৰ আদাৰ ইমেজেছ ইন টু ডিজিটেল ফৰ্ম ইজ। এটা সংবেদনশীল ডিভাইচ যি অংকিত মুদ্ৰি অংকি যি অংকন মুদ্ৰিত পাঠ্য নাইবা অন্যান্য চিত্ৰবোৰক ডিজিটেল আকাৰত ৰূপান্তৰ কৰে, এই এই পাৰ্টটো কম্পিউটাৰৰ কোনটো পাৰ্ট হয়, ঠিক আছে প্ৰশ্ন। তো এইটো হ'ল আপোনাৰ অপশ্যন চি, স্কেনাৰ হয়, স্কেনাৰ, ঠিক আছে, অপশ্যন চি স্কেনাৰ। কুৱেশ্যন নম্বৰ টু লৈছোঁ। কুৱেশ্যন নম্বৰ টু হৈছে আপোনাৰ, উইচ প্ৰট'কল প্ৰভাইডছ ইমেইল ফেচিলিটি এমং ডিফাৰেন্স হোষ্ট, ঠিক আছে, কোন প্ৰট'কলে বিভিন্ন হোষ্টক ইমেইল সুবিধা প্ৰদান কৰে। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন বি, SMTP, অপশ্যন বি SMTP। নেক্সট আহক আপোনাৰ কুৱেশ্যন নম্বৰ থ্ৰী, দ্য বেচিক আৰ্কিটেকচাৰ, দ্য বেচিক আৰ্কিটেকচাৰ অফ কম্পিউটাৰ ৱাজ ডেভেলপড বাই, ঠিক আছে, মানে কম্পিউটাৰ যিটো আৰ্কিটেকচাৰ, যিটো কম্পিউটাৰ ডেভেলপ কৰিছিল তেওঁ কোন আছিল, ঠিক আছে। তো আপোনাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, জন বন নিউমান, জন বন নিউমান, অপশ্যন এ। কুৱেশ্যন নম্বৰ ফ'ৰ লৈছোঁ আমি। কুৱেশ্যন নম্বৰ ফ'ৰ হৈছে আপোনাৰ, ইন অৰ্ডাৰ টু টেল এক্সেল দেট উই আৰ এণ্টাৰিং এ ফৰ্মুলা ইন চেল, উই মাষ্ট বিগিন উইথ এন অপাৰেটৰ ছাচ এজ। এক্সেলক নিৰ্দেশ দিয়াৰ বাবে আমি কোষত এটা সূত্ৰ প্ৰয়োগ কৰোঁ, আমাৰ ই অৱশ্যে আমাৰ অপাৰেটৰৰ লগত চলে, তো সেইটো কি, ঠিক আছে, কি আমি ব্যৱহাৰ কৰোঁ, এইটো হ'ল আপোনাৰ অপশ্যন ডি, ইকুৱেল, মানে সমান চিনটো আমাৰ সূত্ৰটো ব্যৱহাৰ কৰোঁ, ঠিক আছে। আহক আমি কুৱেশ্যন নম্বৰ ফাইভ লৈছোঁ। ইন হাউ মেনি জেনাৰেশ্যনছ এ কম্পিউটাৰ কেন বি ক্লাছিফাইড, বৰ্তমানলৈকে কম্পিউটাৰক কেইটা জেনাৰেশ্যনত আমি মানে ভাগ কৰিব পাৰোঁ, ঠিক আছে, বা শ্ৰেণী বিভাজন হৈছে। তো এইটো হ'ল আপোনাৰ পাঁচটা জেনেৰেশ্যন, ঠিক আছে, পাঁচটা, ফিফ্থ জেনেৰেশ্যনলৈকে এতিয়া বৰ্তমান চলি আছে, ছিক্স জেনেৰেশ্যন এতিয়ালৈকে অহা নাই, আহিব চাগে। আহক কুৱেশ্যন নম্বৰ ছিক্স লৈছোঁ। ছিক্স হৈছে আপোনাৰ, ফিফ্থ জেনেৰেশ্যন কম্পিউটাৰ্ছ আৰ বেছড অন, মানে কিহৰ ওপৰত ভিত্তি কৰে, কিহৰ ওপৰত নিৰ্ভৰ কৰে ছিক্স ফিফ্থ জেনেৰেশ্যনটো, ফিফ্থ জেনেৰেশ্যনৰ কম্পিউটাৰটো কিহৰ ওপৰত ভিত্তি কৰে। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন এ, আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ, অপশ্যন এ, আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ। আহক আমি ছেভেন লৈছোঁ। কুৱেশ্যন নম্বৰ ছেভেন হৈছে আপোনাৰ, ফাৰ্ষ্ট জেনেৰেশ্যন অফ কম্পিউটাৰ ৱাজ বেছড অন হুইচ টেকন'লজি, মানে প্ৰথম জেনেৰেশ্যনৰ যিটো কম্পিউটাৰ হয় সেইটো কিহৰ, কোন টেকন'লজিৰ ওপৰত ভিত্তি কৰে, কোন টেকন'লজিৰ ওপৰত নিৰ্ভৰ কৰে। তো এইটো হ'ল আপোনাৰ শুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন বি, LSI, অপশ্যন বি, LSI টেকন'লজি। আহক কুৱেশ্যন নম্বৰ এইট লৈছোঁ। কুৱেশ্যন নম্বৰ এইট হৈছে আপোনাৰ, মাইক্ৰ' প্ৰচেছৰ ৱাজ ইণ্ট্ৰডিউচড ইন হুইচ জেনেৰেশ্যন অফ কম্পিউটাৰ, অৰ্থাৎ মাইক্ৰ' প্ৰচেছৰ যিটো কম্পিউটাৰৰ কোনটো জেনেৰেশ্যনত আৰম্ভ হৈছিলে, ঠিক আছে, মাইক্ৰ' প্ৰচেছৰ যে চলি আছে এইটো কোনটো জেনেৰেশ্যনত ষ্টাৰ্টিং হৈছে। তো ইয়াত শুদ্ধ উত্তৰ হ'ব আপোনাৰ ফ'ৰ্থ জেনেৰেশ্যন কম্পিউটাৰৰ পৰাহে মানে মাইক্ৰ' প্ৰচেছৰটো আৰম্ভ হৈছে। আহক কুৱেশ্যন নম্বৰ নাইন লৈছোঁ। ছেকেণ্ড জেনেৰেশ্যন কম্পিউটাৰ্ছ আৰ মেড অফ, মানে ছেকেণ্ড জেনেৰেশ্যন কম্পিউটাৰবোৰ মানে তলৰ কোনটো দিহে তৈয়াৰ কৰা হৈছিল, বনোৱা হৈছিল। তো এইটো শুদ্ধ উত্তৰ হ'ব আপোনাৰ অপশ্যন বি, ট্ৰানজিষ্টৰ, অপশ্যন বি, ট্ৰানজিষ্টৰ, ঠিক আছে। আহক আমি কুৱেশ্যন নম্বৰ টেন লৈছোঁ। কুৱেশ্যন নম্বৰ টেন হৈছে আপোনাৰ, হুইচ অফ দ্য ফলোয়িং মেমৰি ইজ নন ভলাটাইল, তলৰ কোনটো মেমৰি পৰিৱৰ্তন কৰিব নোৱাৰি, এইটো হ'ল আপোনাৰ অপশ্যন বি, ড্ৰাম মেমৰি, DRAM, ড্ৰাম যিটো কোৱা হয়, ড্ৰাম মেমৰি, ইয়াৰ ফুল ফৰ্ম আছে। তো আমি ফুল ফৰ্ম, আমি কম্পিউটাৰৰ ভাষাত যিবোৰ ফুল ফৰ্ম ইউজ কৰা হয় আমি নেক্সট এটা ভিডিঅ' বনাম, বহুত দৰকাৰী আছে, আমি তেতিয়া আমি মানে ডিছক্ৰাইব কৰি দিম। আহক নেক্সট কুৱেশ্যন লৈছোঁ।
কুৱেশ্যন নম্বৰ 11, জি ইউ আই ষ্টেণ্ডছ ফৰ, জি ইউ আইৰ ফুল মানে ফৰ্ম কি? তো ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনাৰ অপশ্যন চি, গ্ৰাফিকেল ইউজাৰ ইণ্টাৰফেচ। গ্ৰাফিকেল ইউজাৰ ইণ্টাৰফেচ, ঠিক আছে, অপশ্যন চি। নেক্সট কুৱেশ্যন নম্বৰ 12, এনি ডাটা অৰ ইনষ্ট্ৰাকশ্যনছ এণ্টাৰ ইন টু দ্য মেমৰি অফ কম্পিউটাৰ ইজ কনচিডাৰ্ড এজ, কম্পিউটাৰৰ মেমৰিত প্ৰৱেশ কৰা কোনো তথ্য বা নিৰ্দেশনা বিবেচনা কৰা হয় ডেছ। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, ইনপুট, ঠিক আছে, অপশ্যন চি, ইনপুট। কুৱেশ্যন নম্বৰ 13 লৈছোঁ আমি। কুৱেশ্যন নম্বৰ 13 হৈছে আপোনাৰ দ্য টাইম ডিউৰিং হুইচ এ জব ইজ প্ৰচেছড বাই দ্য কম্পিউটাৰ ইজ, মানে কম্পিউটাৰ যেতিয়া মানে জবৰ বিষয়টো প্ৰচেছিং কৰে সেইটো টাইমক কি টাইম বুলি কোৱা হয়, ঠিক আছে, টাইমটো কি বুলি কোৱা হয়, এইটো হ'ল এক্সিকিউশ্যন, এক্সিকিউশ্যন টাইম, অপশ্যন এ, এক্সিকিউশ্যন টাইম। কুৱেশ্যন নম্বৰ 14 লৈছোঁ। কুৱেশ্যন নম্বৰ 14 হৈছে আপোনাৰ হুইচ অফ দ্য ফলোয়িং চাৰ্কিটছ ইজ ইউজড এজ এ মেমৰি ডিভাইচ ইন কম্পিউটাৰ্ছ, মেমৰি ডিভাইচ হিচাপে কম্পিউটাৰত কি চাৰ্কিট ব্যৱহাৰ কৰা হয়? তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আপোনাৰ ফ্লিপ ফ্লপ, অপশ্যন বি, ফ্লিপ ফ্লপ। আহক 15 লৈছোঁ। 15 হৈছে আপোনাৰ কুৱেশ্যন নম্বৰ 15, দ্য মেমৰি চাইজ ইন ইনফ্ৰেম কম্পিউটাৰ্ছ এণ্ড এডভান্সড টেকন'লজি মাইক্ৰ' কম্পিউটাৰ আৰ এক্সপ্ৰেছড এজ, মেইন ফ্ৰেম কম্পিউটাৰ আৰু উন্নত প্ৰযুক্তিৰ যিটো মাইক্ৰ' কম্পিউটাৰ মেমৰিৰ যিটো আকাৰ হয় এইটো কিহেৰে জোখা হয়, মানে জোখা হয় ডেছ। তো এইটো যিটো একক হয় এইটো হ'ল মেগাবাইটছ, ঠিক আছে, মেগাবাইটছৰ মানে এককৰ মানে মেগাবাইটছ বুলি আমি বাইটছ, অপশ্যন ডি। কুৱেশ্যন নম্বৰ 16 আহক। 16 হৈছে উইচ ওৱান অফ দ্য ফলোয়িং ইজ নট এন এপ্লিকেশ্যন ছফ্টৱেৰ পেকেজ, তলৰ কোনটো মানে এপ্লিকেশ্যন নহয়, এপছ নহয়, ঠিক আছে, তলৰ কোনটো এপ্লিকেশ্যন ছফ্টৱেৰ নহয়, এইটো শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, ৰেড হেট লিনাক্স, ৰেড হেট লিনাক্স, এইটো মানে এপ্লিকেশ্যন নহয়, এপছ ছফ্টৱেৰ নহয়। আহক কুৱেশ্যন নম্বৰ 17 লৈছোঁ। উইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট ইজ ৰং, তলৰ কোনটো মানে শুদ্ধ নহয়, ভুল, ঠিক আছে, কোনটো ভুল হয়, তো আপোনাৰ শুদ্ধ উত্তৰ হ'ব চি, লিনাক্স ইজ অ'ন্ড এণ্ড চোল্ড বাই মাইক্ৰ'ছফ্ট, অপশ্যন চি, এনচাৰটো হ'ব অপশ্যন চি। আহক কুৱেশ্যন নম্বৰ 18 লৈছোঁ। কুৱেশ্যন নম্বৰ 18 হৈছে আপোনাৰ এন এৰৰ ইজ নোন এজ ডেছ, তলৰ কোনটো ভুল আছে, ভুলটো কোনটো, এইটো হ'ল অপশ্যন এ, বাগ, বি ইউ জি, বাগ, এইটো ভুল আছে। তাৰপিছত আহক কুৱেশ্যন নম্বৰ 19, মাইক্ৰ'ছফ্ট ৱৰ্ড ইজ এন এক্সাম্পল অফ, মানে মাইক্ৰ'ছফ্ট ৱৰ্ড যিটো এইটো তলৰ কোনটো উদাহৰণ হয়, তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন চি, এপ্লিকেশ্যন ছফ্টৱেৰ, অপশ্যন চি, এপ্লিকেশ্যন ছফ্টৱেৰ। কুৱেশ্যন নম্বৰ 20, কুৱেশ্যন নম্বৰ 20, হু ইনভেণ্টেড দ্য ছুপাৰ কম্পিউটাৰ, ইয়াৰ ছুপাৰ কম্পিউটাৰ কোনে আৱিষ্কাৰ কৰিছিল, শুদ্ধ উত্তৰ হ'ব আপোনাৰ অপশ্যন ডি, ছেমৰ ক্ৰে, ছেমৰ ক্ৰে, অপশ্যন ডি। নেক্সট আহক আপোনাৰ অপশ্যন কুৱেশ্যন নম্বৰ 21, গ্ৰাফিকেল পিকচাৰ্ছ দেট ৰিপ্ৰেজেণ্ট এট এন অবজেক্ট লাইক ফাইল, ফোল্ডাৰ, এটচেট্ৰা আৰ, অৰ্থাৎ গ্ৰাফিকেল ছবি যি এটা বস্তু ফাইল ফোল্ডাৰ ইত্যাদি প্ৰতিনিধিত্ব কৰে এইটো কোনটো? আহক কুৱেশ্যন নম্বৰ 22, উইচ অফ দ্য ফলোয়িং ইজ নট এন এডভান্টেজ অফ মেগনেটিক ডিস্ক ষ্টোরেজ, তো ইয়াৰ শুদ্ধ উত্তৰটো আমি পোৱা নাই, আপোনালোকে চাই ল'ব, ঠিক আছে, অপশ্যনটো ইয়াত এটাও নাই, তো ইয়াৰ শুদ্ধ উত্তৰ কোনটো, এনেতো আমাৰ এই প্ৰশ্নমতে উত্তৰ হ'ব নান অফ দ্য এবভ, ইয়াৰ ওপৰৰ এটাও নহয়। তো নেক্সট আহক আপোনাৰ কুৱেশ্যন নম্বৰ 23, দ্য জিৰো এণ্ড ওৱান ইন দ্য বাইনাৰী নাম্বাৰিং ছিষ্টেম আৰ কল্ড বাইনাৰী ডিজিটছ অৰ ডেছ, তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন ডি, বিটছ, ঠিক আছে, ডিজিট অৰ বিটছ বুলি কোৱা হয়, বিটছ, অপশ্যন ডি। 24 আহক। 24 হৈছে দি চাইজ অফ কমনলি, দি চাইজ অফ কমনলি ইউজড ফ্লপি ডিস্ক ইজ, সাধাৰণতে ব্যৱহৃত ফ্লপি ডিস্কৰ আকাৰ ডেছ হয়,
তো শুদ্ধ উত্তর হব 3.5, ঠিক আছে, অপশন বি 3.5। আহক নেক্সট 25 লৈছো, দা আইসি চিপ ইউজ ইন কম্পিউটার্স ইজ মেড অফ, মানে কম্পিউটারত ব্যবহৃত হওয়া আইসি চিপটো কিহেরে বনোৱা হয়, মানে ঠিক আছে কিহেরে বনোৱা হয়, তো ইয়াৰ শুদ্ধ উত্তরটো আমি পোৱা নাই। তো আমি এটা অপশনত, আমি এটা ঠাইত আমি চিলিকন বুলি পাইছোঁ, কিন্তু আমি এই চিলিকনটো আমাৰ 100% কনফাৰ্ম নহয়, আপোনালোকে এইটো অলপ চাই ল'ব, ঠিক আছে, ভুল হ'ব পাৰে। তো আহক 26 লৈছোঁ, উইচ অফ দ্য ফলোয়িং অপাৰেটিং চিষ্টেম ইজ প্ৰডিউচড বাই IBM, নিম্নোক্ত কোন অপাৰেটিং চিষ্টেম IBMৰ দ্বাৰা উৎপাদিত হয়, তো আপোনাৰ শুদ্ধ উত্তৰটো OS2, অপশ্যন এ OS2। কুৱেশ্যন নম্বৰ 27 হৈছে আপোনাৰ, ৱেন দ্য প্ৰচেচাৰ উইচ পাৰফৰ্মছ এৰিথমেটিকেল এণ্ড লজিকেল অপাৰেশ্যনছ ইজ কল্ড, অৰ্থাৎ গাণিতিক আৰু যৌক্তিক অপাৰেশ্যন সঞ্চালিত প্ৰচেচৰক বোলা হয় ডেচ, তো আপোনাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ALU, অপশ্যন বি। কুৱেশ্যন নম্বৰ 28, হুইচ ৱাজ এন আৰ্লি মেইন ফ্ৰেম কম্পিউটাৰ, প্ৰাথমিক মেইন ফ্ৰেম কম্পিউটাৰ তলৰ কোনটো আছিল, তো আপোনাৰ শুদ্ধ উত্তৰ অপশ্যন ডি ENIAC। কুৱেশ্যন নম্বৰ 29, হোৱাৰ ইজ দ্য হেডকোৱাৰ্টাৰ অফ ইণ্টেল লোকেটেড, মানে ইণ্টেলৰ হেডকোৱাৰ্টাৰ ক'ত আছে, ঠিক আছে, ইণ্টেলৰ হেডকোৱাৰ্টাৰ ক'ত আছে, তো ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন চি ছাণ্টা ক্লাৰা কেলিফৰ্ণিয়া, ছাণ্টা ক্লাৰা কেলিফৰ্ণিয়া। অপশ্যন কুৱেশ্যন নম্বৰ 30 লৈছোঁ, হুইচ অফ দ্য ফলোয়িং ৱাজ দ্য ফাৰ্ষ্ট ইণ্টেল প্ৰচেছৰ ইণ্ট্ৰডিউচড, তলৰ কোনটো প্ৰথম ইণ্টেল প্ৰচেছৰ আৰম্ভ হৈছিল, ঠিক আছে, তো আপোনাৰ শুদ্ধ উত্তৰটো অপশ্যন বি 4004, ইণ্টেল প্ৰচেছৰ 4004। তো ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'ত আমি 30টাই লৈছোঁ, নেক্সট ভিডিঅ'ত আৰু বেছিকৈ দিয়াৰ চেষ্টা কৰিম। তো আহক আজি ইমানেই সামৰিছোঁ, জয় আই অসম।